গাইজ আজি হৈছে আমাৰ গোসাই গাঁও ফুৰোৱা মানে গোসাইটো আজি গোটেই গাঁওখন ফুৰাব গতিকে এতিয়া ৰাইজৰ মানুহ আহিব আমি তালৈকে গৈ আছোঁ ৰাস্তালৈ আৰু আপোনালোকে চাই থাককচোন। পৰম্পৰা অনুযায়ী এই প্ৰথাটো অতীজৰ পৰা চলি আহিছে এইখন গাঁৱত আৰু আগৰ পৰা চলি আহিছে আৰু ভৱিষ্যতলৈও চলি থাকিব। আৰু বুদ্ধ পূৰ্ণিমাৰ দিনা এই ঘৰত হোম যজ্ঞ কৰি আৰু আবেলি সময়ত গোসাইটো এনেকৈ গোটেই গাঁওখনতে ঘূৰোৱা হয়। আৰু চাওকচোন এয়া যে দেখিছে বাঁহ বন্ধা এটা প্ৰথা আছে, মানে এই যিটো ছাইডৰ পৰা গোসাইটো অনা হয় গাঁওখনৰ সিটো মূৰৰ পৰা আৰু এইটো মূৰৰ কেইজনমান ডেকাই লগ লাগি মানে বাঁহ মানে কাটি আনি ইয়াতে ৰাস্তাত পোতে। গোসাইটো যাব নিদিয়ে, মানে এনেকুৱা ধৰণৰ এটা নিয়ম আছে আৰু বাঁহডালত বহুতো তেল লগাই দিয়া হয় আৰু সেইফালৰ মানুহখিনি যিখিনি মানে গোসাইটো লৈ আহে সেইফালৰ মানুহখিনিয়ে এই বাঁহডাল ভাঙি ইপাৰলৈ আহিব লাগে আৰু সেই বাঁহডাল যেতিয়া মানে তেল দিয়া হয়তো বহুত মিঠাতেল দিয়া হয়, সেইকাৰণে সিপাৰৰ মানুহখিনিয়ে যেতিয়া ভাঙিব নোৱাৰিব বুলি ভাবিছোঁ গোসাইটোকতো এইপিনে আহিব দিব লাগিব, সেইকাৰণে মানে যেতিয়া মানে নোৱাৰোঁ বুলি ভাবে তেতিয়া এওঁলোকে ইপাৰৰ মানুহখিনিয়ে এৰি দিয়ে আৰু তাৰপিছত বাঁহডাল গুচাই দি গোটেই গাঁওখন ঘূৰাই লৈ যায়। আৰু গাঁৱৰ সকলো মানুহে এই গোসাই অহাৰ কাৰণে শৰাই দিয়ে ৰাস্তাই ৰাস্তাই আৰু এখন এখন গামোচা পাৰি দিয়ে। আৰু ফাইনেলি আমাৰ ওচৰ পালেহি গাঁৱৰ ৰাইজঘৰ আৰু আমি এতিয়া এনেকৈ গামোচা পাৰি দিছে সকলোৱে আৰু যেতিয়া এই গামোচাখন পাৰি দিব আৰু নৈবেদ্যখন আগবঢ়াব, এয়া গোসাই লোৱা মানুহজন সেই গামোচাখনৰ ওপৰেদি পাৰ হৈ যাব আৰু মানি লোৱা হয় যে সেই গামোচাখন যেতিয়া ভঁৰাল ঘৰত বা ক'ৰবাত ৰখা হয় বা মানুহৰ গাত জোকাৰি দিয়া হয় অপায় অমংগল সকলো আঁতৰি যায় বুলি ৰাইজৰ মানে বিশ্বাস আছে আৰু সেইকাৰণে এই গামোচাখন পাৰি দিয়া হয়। গোসাইটো যেতিয়া ইয়াৰ পৰা মানে আগৰ ফালে যায়, আমাৰ ওচৰৰ মহিলাখিনি এনেকৈয়ে ৰখি আছে
আৰু যেতিয়া ইয়াৰে এটা ৰাস্তা আছে এইপিনেদি মাজেৰে সোমাই যাব তেতিয়া আৰু সকলোবিলাক ঘৰে ঘৰে যাব আৰু এতিয়া সোঁফালৰ পৰা আগফালৰ পৰা গোসাঁইটো লৈ অহা হ'ব ঘূৰাই যিহেতু অলপ দূৰ আছে সেইপিনে যাব আৰু সেইকাৰণে যোৱা নাছিল আৰু এয়া আমাৰ গোসাঁইটো লৈ আহিলে আৰু এইপিনেদি এতিয়া আকৌ গোসাঁই ঘৰলৈ ঘূৰি যাব গাইজ এইখিনিতে মই এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ আৰু এটা বেলেগ ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সকলোৰে পৰা বিদায় মাগিছোঁ অ'কে বাই বাই